নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰিয়াংকা মোদী চৰকাৰৰ আজি অন্তিমখন মন্ত্ৰী পৰিষদৰ বৈঠক বিজেপিৰ প্ৰথমখন প্ৰাৰ্থীৰ তালিকা প্ৰকাশৰ এদিন পিছতে আজি মন্ত্ৰী পৰিষদৰ বৈঠক বহুকেইটা সিদ্ধান্ত গ্ৰহণৰ সম্ভাৱনা আছে এই বৈঠকত মোদী চৰকাৰৰ আজি অন্তিমখন মন্ত্ৰী পৰিষদৰ বৈঠক অনুষ্ঠিত হ'ব বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশৰ এদিন পিছতেই আজি মন্ত্ৰী পৰিষদৰ বৈঠক অনুষ্ঠিত বহুকেইটা সিদ্ধান্ত গ্ৰহণৰ সম্ভাৱনা আছে এই বৈঠকত অনুষ্ঠিত হ'ব বৈঠক বিজেপিৰ প্ৰথমখন প্ৰাৰ্থীৰ তালিকাৰ পিছতে মন্ত্ৰী পৰিষদৰ বৈঠক অনুষ্ঠিত হ'ব আৰু এই বৈঠকতে লোৱা হ'ব বহুকেইটা সিদ্ধান্ত ইতিমধ্যে বিজেপিৰ প্ৰথমখন তালিকা প্ৰকাশ হোৱাৰ পিছত আজি অন্তিমখন মন্ত্ৰী পৰিষদৰ বৈঠক অনুষ্ঠিত হ'ব বিজেপিৰ প্ৰথমখন প্ৰাৰ্থীৰ তালিকা প্ৰকাশ হৈছে আৰু বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশৰ পিছতে আজি মন্ত্ৰী পৰিষদৰ বৈঠক অনুষ্ঠিত হ'ব বহুকেইটা সিদ্ধান্ত গ্ৰহণৰ সম্ভাৱনা আছে এই বৈঠকত কিছু সময় পিছতে অনুষ্ঠিত হ'ব এই বৈঠক আৰু এই বৈঠকতে হয়তো বহুকেইটা সিদ্ধান্ত লোৱা হ'ব বহুকেইটা সিদ্ধান্ত গ্ৰহণৰ সম্ভাৱনা আছে এই বৈঠকৰ জৰিয়তে পাঁচ মাৰ্চত ঘোষণা হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা বিজেপিৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পিছতে তৎপৰ হৈ পৰিছে এটা কংগ্ৰেছ নেতৃত্ব ইতিমধ্যে অসমৰ প্ৰাৰ্থী তালিকালৈ দিল্লীত বাহৰ পাতিছে এ পি চি চি সভাপতি ভূপেন বৰা এতিয়া কংগ্ৰেছকো সমানেই তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে পাঁচ বাৰ্ষ ঘোষণা হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা বিজেপি প্ৰাৰ্থী তালিকা প্ৰকাশৰ পিছতে এতিয়া কংগ্ৰেছ নেতৃত্ব তৎপৰ হৈ পৰিছে ইতিমধ্যে অসমৰ প্ৰাৰ্থী তালিকালৈ দিল্লীত বাহৰ পাতিছে এ পি চি চি সভাপতি ভূপেন বৰা সাজু হৈছে কংগ্ৰেছো বিজেপিৰ প্ৰাৰ্থীৰ তালিকা প্ৰকাশৰ পিছতে এতিয়া কংগ্ৰেছ নেতৃত্বক সাজু হোৱা দেখিবলৈ পোৱা গৈছে ইতিমধ্যে অসমৰ পৰা দিল্লীলৈ উৰা মাৰিছে ভূপেন বৰা অসমৰ পৰা প্ৰাৰ্থী তালিকালৈ দিল্লীত বাহৰ পাতি আছে এ পি চি চিৰ সভাপতিগৰাকী অসমত সলনি হ'ব পাৰে কংগ্ৰেছ নেত্ৰাধীন বিৰোধী ঐক্যমঞ্চৰ নিৰ্বাচনী ৰণনীতি আউল লাগিছে আসনৰ অংকত বিজেপিয়ে প্ৰায় প্ৰথম তালিকা প্ৰকাশৰ পিছতে বিৰোধী ঐক্য মঞ্চই সলনি কৰিবলৈ ওলাইছে এইবাৰ ৰণনীতি ডিব্ৰুগড় সমষ্টিত বিজেপিয়ে কেন্দ্ৰীয় সৰ্বানন্দ সোণোৱালক প্ৰক্ষেপৰ পিছতে ডিব্ৰুগড়ত লৈ নতুনকৈ চিন্তা চৰ্চা ইতিমধ্যে দেখিবলৈ পোৱা গৈছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ৰ সলনি লখিমপুৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নেকি বুলি নতুনকৈ চিন্তা চৰ্চা আৰম্ভ কৰা হৈছে এই বিষয়ক লৈ বিৰোধী ঐক্য মঞ্চতো চলিছে এতিয়া আলোচনা সকলো মিলিলে ডিব্ৰুগড়ত আপৰ শক্তিশালী দাবীদাৰ মনোজ ধান পৰিত্যাগ কৰিলেহে কংগ্ৰেছে ডিব্ৰুগড় যদি ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈয়ে লখিমপুৰ লুৰিণজ্যোতি গগৈৰ সন্মুখত আছে সমষ্টিটোত বিজেপিৰ শক্তিশালী প্ৰাৰ্থী প্ৰদান বৰুৱা সমষ্টিত বিজেপিৰ নতুন মুখ বিজুলী কলিতা মেধি সুদীৰ্ঘ দিনত ধৰি বিজেপিৰ কৰ্মী বিজুলী কলিতা মেধিক টিকেট দিয়াক লৈ এতিয়া উৎফুল্লিত হৈ পৰিছে মহানগৰৰ বিজেপি কৰ্মীসকল টিকেট ঘোষণাৰ পিছতে আনন্দৰ লহৰ উঠিছে জ্যোতি নগৰৰ বাসগৃহত ব্যক্তিগত খণ্ডৰ এখন বিদ্যালয়ৰ একাইলৰ শিক্ষয়িত্ৰী বিজুলী কলিতা মেধিয়ে টিকেট পোৱাৰ পিছতে শুভেচ্ছা জনালে হাজাৰ হাজাৰ বিজেপি কৰ্মীয়ে মই খুবেই খুবেই আনন্দিত আৰু ইয়াৰ বাবে মই আচলতে ধন্যবাদ দিব লাগিব আমাৰ সকলোৱে শ্ৰদ্ধা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমাৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াক আমাৰ সকলোৰে নেতা অমিত শ্বাহ ডাঙৰীয়াক আৰু আমাৰ সকলোৰে শ্ৰদ্ধাৰ আৰু মৰমৰ আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু আমাৰ সকলোৰে শ্ৰদ্ধাৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক কাৰণ তেখেতসকলে আমাৰ এগৰাকী কাৰ্যকৰ্তাৰ প্ৰতি যি আশা আৰু বিশ্বাস দেখুৱালে কাৰণ আমাৰ দলৰ বিয়াল্লিছ লাখ কাৰ্যকৰ্তা আৰু সেই বিয়াল্লিছ লাখ কাৰ্যকৰ্তাৰ ভিতৰৰে মই এগৰাকী কাৰ্যকৰ্তা গতিকে এগৰাকী কাৰ্যকৰ্তাৰ ওপৰত যি আশা আৰু বিশ্বাস দেখুৱাই পেলাই তেখেতসকলে আমাক এই গধুৰ দায়িত্ব দিছে মই নথৈ আনন্দিত আৰু চিৰ কেতিয়া বিজেপি খোজ পেলাইছিলে আচলতে চাওক বিজেপি দলটো মই আচলতে মোৰ দেউতা মোৰ দেউতা নাইণ্টি টুৰ পৰা বিজেপিত আছে বিজেপিৰ মানে দায়িত্ব লৈ আছে গতিকে কাৰ্য কৰিছিল আৰু আজি মোৰ দেউতা এই পৃথিৱীত নাই আৰু মোৰ স্বামী নাইণ্টি ফাইভৰ পৰা দলৰ লগত জড়িত মই এইট নাইণ্টি এইটৰ মোৰ সদস্য আৰু টু থাউজেণ্ড থাৰ্টিনৰ পৰা আপোনালোকে সকলোৱে জানে যে গুৱাহাটী পৌৰ নিগমৰ মই এগৰাকী পাৰিষদ হিচাপে নিৰ্বাচিত হৈছোঁ তাৰপিছত মই উপ পৌৰপতি হিচাপে মই নিৰ্বাচিত হৈছোঁ দুটা টাৰ্ম মোক ভাৰতীয় জনতা পাৰ্টীয়ে ৰাজ্যিক মহিলা মৰ্চাৰ সভানেত্ৰীৰ দায়িত্ব পালন কৰাৰ সুযোগ আৰু সুবিধা দিছে দুটা টাৰ্ম ৰাজ্যিক উপ সভানেত্ৰী হোৱাৰ সুযোগ আৰু সুবিধা দিছে ক'ৰ কমিটীৰ মেম্বাৰৰ নিচিনা এটা গধুৰ দায়িত্ব মোক দিছে ইলেকশ্যন প্লেনিং কমিটীৰ মেম্বাৰৰ নিচিনা এটা গধুৰ দায়িত্ব মোক দিছে গতিকে দলে মোক বহুতখিনি সেৱা কৰাৰ সুযোগ আৰু সুবিধা দিছে লোকসভা নিৰ্বাচনৰ বাবে অৱশেষত বিজেপিয়ে ঘোষণা কৰিলে অসমৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে অসমৰ বৰ্তমান পাঁচগৰাকী সাংসদক বঞ্চিত কৰি এঘাৰখন আসনৰ প্ৰাৰ্থী ঘোষণা কৰিছে বিজেপিয়ে গুৱাহাটীত বৰ্তমানৰ সাংসদ কুইনুজাক বঞ্চিত কৰি বিজুলী কলিতা মেধিক প্ৰাৰ্থিত্ব দিয়া হৈছে কৰিমগঞ্জত পুনৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে কৃপানাথ মল্লাক ডিফুত বিজেপিৰ হৈ নিৰ্বাচন খেলিব অমৰ সিং টিচুৱে তেজপুৰত প্ৰাৰ্থিত্ব লাভ কৰিছে ৰঞ্জিত দত্তই দৰং উদানগুৰিত পুনৰ প্ৰাৰ্থিত্ব লাভ কৰিছে দিলীপ শইকীয়াই আনহাতে যোৰহাটত পুনৰ প্ৰাৰ্থিত্ব দিছে তপন গগৈক শিলচৰত নিৰ্বাচন খেলিব মন্ত্ৰী পৰিমল শুক্লবৈদ্যই ডিব্ৰুগড়ত প্ৰাৰ্থিত্ব লাভ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে লখিমপুৰত প্ৰদান বৰুৱাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে নগাঁৱত বিজেপিৰ টিকেট লাভ কৰিছে ন বিজেপি সুৰেশ বৰাই কাজিৰঙাত কামাখ্যা প্ৰসাদ দাসাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণক লক্ষ্য কৰি বিজেপিয়ে প্ৰকাশ কৰিলে এঘাৰটা সমষ্টিৰ প্ৰাৰ্থী তালিকা বৰ্তমানৰ পাঁচ সাংসদক বঞ্চিত কৰি প্ৰাৰ্থী তালিকা ইতিমধ্যে প্ৰকাশ কৰিছে বিজেপিয়ে প্ৰাৰ্থী তালিকা অনুসৰি গুৱাহাটী লোকসভা সমষ্টিত বৰ্তমানৰ কুইন উজাক বঞ্চিত কৰি বিজুলী কলিতা মেধিক প্ৰদান কৰিছে টিকেট ডিব্ৰুগড়ত সাংসদ ৰামেশ্বৰ তেলীক বঞ্চিত কৰি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে শিলচৰত সাংসদ ৰাজদ্বীপ ৰয়ক বঞ্চিত কৰি মন্ত্ৰী পৰিমল শুক্লবৈদ্যক লোকসভা নিৰ্বাচনৰ বাবে টিকেট প্ৰদান কৰা হৈছে ইপিনে পাহাৰীয়া ডিফুত সাংসদ হৰেণ সিং বেৰ সলনি বিজেপিয়ে প্ৰাৰ্থী প্ৰক্ষেপ কৰিলে অমিৰ সিং টিছক এঘাৰটা সমষ্টিৰ বাবে প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিছে বিজেপিয়ে প্ৰকাশ কৰিলে সমষ্টি পুনৰ নিৰ্ধাৰণক লক্ষ্য ৰাখি বিজেপিয়ে এইবাৰ প্ৰকাশ কৰিলে এঘাৰটা সমষ্টিৰ প্ৰাৰ্থী তালিকা বৰ্তমানৰ পাঁচ সাংসদক বঞ্চিত কৰি প্ৰাৰ্থী তালিকাখন প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে প্ৰাৰ্থী তালিকা অনুসৰি গুৱাহাটী লোকসভা সমষ্টিত বৰ্তমানৰ কুই নোজাক বঞ্চিত কৰি বিজুলী কলিতা মেধিক প্ৰদান কৰা হৈছে এইবাৰৰ টিকেট ডিব্ৰুগড়ত সাংসদ ৰামেশ্বৰ তেলীক বঞ্চিত কৰি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব দিয়া হৈছে শিলচৰত সাংসদ ৰাজদ্বীপ ৰয়ক বঞ্চিত কৰি মন্ত্ৰী পৰিমল শুক্লবৈদ্যক টিকেট প্ৰদান কৰা হৈছে ইফালে পাহাৰীয়া ডিফুত সাংসদ হৰেণ সিং বীৰ সলনি বিজেপিয়ে এইবাৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে অমিৰ সিং কেশৱ অনাগত সাধাৰণ নিৰ্বাচনৰ বাবে বিজেপিক কেন্দ্ৰীয় নেতৃত্ব অসমৰ এঘাৰখন আসনৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে আৰু এই প্ৰাৰ্থী তালিকাই অসমত অনাগত ছমাহৰ ভিতৰত উপ নিৰ্বাচনৰো ইংগিত দিছে কাৰণ এই তালিকা অনুসৰি দুগৰাকী বিধায়ক দুগৰাকী ৰাজ্যসভাৰ সাংসদে নিৰ্বাচনত অৱতীৰ্ণ হ'ব ডিব্ৰুগড়ৰ প্ৰাৰ্থী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু কাজিৰঙা প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছা বৰ্তমান ৰাজ্যসভাৰ সাংসদ আৰু এই দুয়োগৰাকী প্ৰাৰ্থীয়ে জয়লাভ কৰিলে ৰাজ্যসভাৰ দুখন আসনৰ বাবে হ'ব উপ নিৰ্বাচন একেদৰে বৰ্তমানৰ মন্ত্ৰী তথা ঘলা সমষ্টিৰ বিধায়ক পৰিমল শুক্লবৈদ্য আৰু প্ৰাক্তন মন্ত্ৰী তথা বিহালী বিধায়ক ৰঞ্জিত দত্তক বিজেপিয়ে ক্ৰমে শিলচৰ আৰু শোণিতপুৰত সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু এই দুগৰাকী প্ৰাৰ্থীয়ে জয়লাভ কৰিলে খালী হ'ব দুয়োখন বিধানসভা আসন বিজেপিৰ তালিকাখন প্ৰকাশ হোৱাৰ পিছতে এই দুয়োখন আসনৰ প্ৰতি উৎসুক হৈ পৰিছে এতিয়া বিজেপি নেতাকৰ্মী লক্ষণীয়ভাৱে ৰাজ্যৰ ৰাজনীতিলৈ ঘূৰি আহিবলৈ তৎপৰ হৈ থকা পল্লৱ লোচন দাসক পুনৰ বিহালী আসনত সংস্থাপিত কৰা হ'ব পাৰে বুলি পূৰ্বৰে পৰা চৰ্চা চলি আহিছে আৰু সেইবাবে হয়তো এইবাৰ লোকসভাৰ প্ৰাৰ্থী তালিকাত নাম নাই বৰ্তমানৰ তেজপুৰৰ সাংসদগৰাকীৰ একে সময়তে চৰ্চা চলিছে কোন হ'ব পাৰে পৰিমল শুক্লবৈদ্যৰ ঢলাই সমষ্টিৰ উত্তৰসুৰি আনহাতে বৰ্তমান বৰপেটা সমষ্টিটো বৰ্তমানৰ বঙাইগাঁৱৰ বিধায়ক ফণীভূষণ চৌধুৰীৰ নাম চৰ্চা চলি আছে যদিহে ফণীভূষণ চৌধুৰীক বৰপেটাৰ প্ৰাৰ্থিত্ব দিয়া হয় আৰু অগপ প্ৰাৰ্থীগৰাকীয়ে জয়লাভ কৰে তেন্তে বঙাইগাঁও সমষ্টিটো হ'ব উপ নিৰ্বাচন অৰ্থাৎ সাধাৰণ নিৰ্বাচনৰ পিছতে ৰাজ্যত পুনৰ হ'ব উপ নিৰ্বাচন সেয়া ৰাজ্যসভাৰে হওক বা বিধানসভাৰে হওক আৰু একে সময়তে অনাগত উপ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি তৎপৰতা আৰম্ভ কৰিছে এতিয়া একাংশ বিজেপি নেতাই বিজেপি গুৱাহাটী সমষ্টি প্ৰাৰ্থী ঘোষণাৰ পিছতে আৰু অধিক আত্মবিশ্বাসী হৈ পৰিছে কংগ্ৰেছৰ নেত্ৰী মীৰা বৰঠাকুৰ গুৱাহাটী বিজেপি প্ৰাৰ্থীক সমষ্টিবাসীয়ে চিনি নাপায় বুলিও মন্তব্য কৰে মীৰা বৰঠাকুৰে বিজুলী কলিতা মেধিৰ সৈতে সহজ হব যুঁজ এনেদৰে মন্তব্য কৰিছে গুৱাহাটী সমষ্টি কংগ্ৰেছৰ প্ৰাৰ্থীত বিজ্ঞাপনৰ জৰিয়তে বিজুলী কলিতা মেধিক চিনাকি কৰি দিবলগীয়া হৈছে যিহেতুকে তেখেতৰ প্ৰতিদ্বন্দ্বী ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰা হল গতিকে তেখেত কি ধৰণে সাজু হৈছে বাইদেউ আনুষ্ঠানিকভাৱে টিকট ঘোষণা কৰিবলৈ এই মুহূৰ্ততো বাকী কংগ্ৰেছৰ কিন্তু গুৱাহাটীত যিহেতুকে বিজেপিৰ টিকট ঘোষণা হ'ল আপোনাৰ লগতে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি আমি নিশ্চিতভাৱে ক'ব পাৰোঁ কি কয় আপুনি মই আশাবাদী যে দলে এটা সঠিক সিদ্ধান্ত লৈ পেলাই মোক প্ৰাৰ্থিত্ব প্ৰদান কৰিব মই মানসিকভাৱে ৰাজনৈতিকভাৱে শাৰীৰিকভাৱে পূৰা প্ৰস্তুতি মই ৰাখিছোঁ আৰু দলে সেইখিনি প্ৰস্তুতি দলৰ ফালৰ পৰাও আছে আজি আমাৰ তিনিখন জিলা গুৱাহাটী কামৰূপ মেট্ৰ' কামৰূপ গ্ৰাম্য আৰু গোৱালপাৰা জিলা প্ৰত্যেকখন জিলাৰ বুথলৈকে সকলোৱে সংগঠন শক্তিশালীভাৱে বুথলৈকে আমি শক্তিশালী হৈ ৰেডি হৈছোঁ দলে টিকেট দিয়া পৰ্যন্ত আমি মানে এইখন যুঁজত মানে আৰু মোৰ বিশ্বাস যে বৰ্তমান সাম্প্ৰতিক সময়ৰ যিটো পৰিস্থিতি চেপা উত্তেজনা মানুহে কথা ক'ব নোৱাৰা পৰিস্থিতি এইখিনি সময়ত আমাক জনমত আমাৰ পক্ষে ৰাইজে দিব বুলি মই ৰাইজৰ ওচৰত বিশ্বাসী যদি চোৱা হয় পুনৰবাৰ গুৱাহাটী লোকসভা সমষ্টিত মহিলাৰ যুঁজ দুগৰাকী মহিলা প্ৰাৰ্থীয়ে গুৱাহাটী লোকসভা সমষ্টিত্ব আগবঢ়াবিলা শক্তি মহিলা লক্ষ্মী মহিলা বুদ্ধি আৰু এই গোটেইখিনি কথা যদি আমি আগুৱাই ৰাখোঁ যে পাৰ্লিয়ামেণ্টত এগৰাকী সদস্যৰ তেওঁৰ পাৰফৰ্মেঞ্চ যিটো মই কালিও এখন পাণবজাৰত মিটিঙত কৈছোঁ যে আপোনালোকে সাংসদক ভোট দিয়াৰ লগে লগে সাংসদৰ ৰিপৰ্ট কাৰ্ডটো আপোনালোকে বিচাৰক যে সাংসদে কেনেকুৱা পাৰফৰ্মেঞ্চ দিব গতিকে মহিলা হিচাপে এগৰাকী মহিলাই যিমান শক্তিশালীভাৱে এটা ল'ৰা ছোৱালীক গ্ৰুম কৰিব পাৰে মোৰ বিশ্বাস যে গুৱাহাটী সমষ্টিৰ ৰাইজে যদি মোক দলে যদি টিকেট দিয়ে ৰাইজে যদি মতদান কৰে মই ডেফিনেটলি ভাল পাৰ্ফৰ্মেঞ্চ এগৰাকী মহিলা হিচাপে মই দিব পাৰিম এতিয়া কথা হৈছে গুৱাহাটী লোকসভা সমষ্টি বুলি ক'লে এটা বিশেষ সমষ্টি আৰু এই সমষ্টিটিক লৈ সমগ্ৰ ৰাজ্যৰ লগতে দেশৰো কিন্তু ইয়াত চকু থাকে গুৱাহাটী লোকসভা সমষ্টিৰ পৰা কোনে প্ৰাৰ্থিত্ব আগবঢ়াইছে কোনে জয় হৈছে এতিয়া মূল কথা হৈছে যদিওবা দহটা লোকসভা গুৱাহাটী লোকসভা সমষ্টিত দহটা বিধানসভা সমষ্টি আছে কিন্তু গুৱাহাটী বুলি ক'লে গুৱাহাটীৰ কেইটামান মূল সমস্যাৰ কথা আহি পৰে আৰু যিহেতুকে কেন্দ্ৰ ৰাজ্যত বিজেপি চৰকাৰ থকা এই চৰকাৰখনে কেইটামান সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত প্ৰায় সম্পূৰ্ণৰূপে বিফল এই ক্ষেত্ৰই আপোনাক সহ সহায় কৰিব নিশ্চয় ডেফিনেটলি কৰিব আপুনি চাওক গুৱাহাটীৰ বিভিন্ন ধৰণৰ সমস্যা আছে গুৱাহাটীৰ আপুনি সমস্যা বুলি ক'লে পাহাৰৰ মাটিৰ সমস্যা আছে মাটি পট্টাৰ সমস্যা আছে খোৱাপানীৰ সমস্যা আজি ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন আপুনি চোৰ ডকাইত এইবিলাক ইমান বৃদ্ধি হৈছে চি চি কেমেৰাৰ পৰা আদি কৰি আপুনি যদি গাঁৱৰ ফাললৈ গুচি যায় কৃষি ইৰিগেশ্যনৰ পানীৰ সমস্যা আজিৰ তাৰিখত ইৰিগেশ্যনৰ বিলখন আপুনি সদনত দেখিলে নে নাই গভর্ণমেন্টে তারেস্টত বিল মানে কৃষি বিল যখন আপনার আনা হয়েছিল সেইখান এগেইনষ্টত গমেন্টে ভোট প্রদান মানে কৰিছে গতি এ বিভিন্ন ধরনের সমস্যা আছে এই সমস্যাবিল ক্ষুদ্র ব্যবসায়ী সমস্যা ওলা উবের সমস্যা পদপথর ব্যাপারী সকল সমস্যা জিএসটি মাদ পানা এই নাই জানো ঠিকাদারসল আজি গুৱাহাটীৰ যখন আছে তো আজকে বহু ঠিকাদারে ঘৰ ভাড়া দিব দিবা নাই শিক্ষকৰ সমস্যা অঙ্গনবাড়ি সকল সমস্যা কেবল গুৱাহাটীৰ সমস্যা নহয় নয় সমস্যা আৰু এই সমস্যাবলাকা আমি সদায় সজোৰে মাত মাতি আছোঁ কিন্তু আপুনি দেখিছে যে যোৱা বিগত সময়খিনিত

লোকসভাৰ নিৰ্বাচনক লৈ তৎপৰ সাংসদ নৱ কুমাৰ শৰণীয়াৰ নেতৃতাধীন গণ সুৰক্ষা প্ৰাৰ্থী এইবাৰ গণ সুৰক্ষা পাৰ্টীয়ে তিনিটা সমষ্টিত দিব প্ৰাৰ্থী কোকৰাঝাৰৰ উপৰিও দৰং ওদালগুৰি আৰু ডিফু সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিব এই দলে আৰু এই ঘোষণা কৰিছে গণ সুৰক্ষা পাৰ্টীৰ সভাপতি তথা সাংসদ নৱ কুমাৰ শৰণীয়াই ইফালে অবড়ো সুৰক্ষা কমিটিৰ মাজত কোনো বিভাজন নাই বুলি মন্তব্য কৰি সাংসদ শৰণীয়াই কলে বিৰোধিতা কোকৰাঝাৰ সমষ্টিৰ পৰা পুনৰ জয়ী হ'ব বুলি দাবী কৰে সাংসদ নৱ শৰণীয়াই ইয়াত বহুত কিবা কিবি আছে এশ দুশ কোটি টকাৰ বিৰোধী বিলাকৰ বাজেট আছে তেওঁলোকে আমাৰ কিছুমান মানুহক ৰাইজক বিভ্ৰান্ত কৰাৰ কাৰণে কিছুমান তেওঁলোকে দিহা পৰামৰ্শ বা পেকেজ চেকেজ দিয়ে হয়তো কিছুমানে তাৰ ফালত পৰাৰ ফলত অলপ ইফাল ফাল হ'ব পাৰে কিন্তু ইয়াত অভৰ বুলি কোনো ডিভিজন নাই আপোনাৰ ফিল্ডত যাওঁ অভৰ বুলি কোনো ডিভিজন নাই ইয়াতে গ্ৰাউণ্ডৰ আমাৰ যিবিলাক কৰ্মী তেওঁলোক ঠিকে আছে দুই এটা পাবৰ গোজান এটা আছে তেওঁলোকে অলপ ইফালে পইচা পাতি ল'ব পাৰে নেকি আমি তাতো বেয়া নাপাওঁ কিন্তু অলপ আপচোচ হয় যে ৰাইজক বিভ্ৰান্ত কৰিব নাপায় আচলতে আমি বিশেষকৈ কোকৰাঝাৰ দৰঙ ওদালগুৰি আৰু কি কয় ডিফুত আমাৰ সম্পূৰ্ণ প্ৰচেছ চলি আছে জাতিগত প্ৰমাণ পত্ৰলৈ কোনো সন্দেহ নাই নৱসৰণ্য এছ টি আছিল আছে ভৱিষ্যতে থাকিব আৰু নমিনেশ্যন এক্সেপ হ'ব আমি ইলেকশ্যন খেলিম আৰু ইয়াত নৱসৰণ্যাৰ কোনো বিকল্পও নাই নৱসৰণ্য ইলেকশ্যন জিকি এম পি আৰু তৃতীয় নিৰ্বাচিত হ'ব বিজেপিৰ পৰা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব লাভ কৰি নিজকে অত্যন্ত সুখী অনুভৱ কৰে শোণিতপুৰ সমষ্টি প্ৰাৰ্থী তথা বৰ্তমানৰ বিহালী বিধায়ক ৰঞ্জিত দত্তই শোণিতপুৰ সমষ্টিৰ উন্নয়নৰ দিশত আগবঢ়াই নিয়াৰ লক্ষ্যৰে ভোটাৰৰ মাজত নামি পৰিব বুলিও মন্তব্য কৰে ৰঞ্জিত দত্তই বিৰোধীক কেতিয়াও দুৰ্বল হিচাপে নলয় বুলিও অৱগত কৰে প্ৰাৰ্থীগৰাকীয়ে হয় নিশ্চয়কৈ শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী লোকসভা নিৰ্বাচন যি অনুষ্ঠিত হ'ব আগন্তক ৰঞ্জিত দত্ত ডাঙৰীয়া মোৰ সৈতে উপস্থিত আছে আজি তেওঁৰ লগত আমি কথা পাতিম পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিহেতু শনিবাৰে টিকেট ঘোষণা কৰিলে আপুনি হয় শনিবাৰৰ দিনটো মোৰ কাৰণে বহুত শুভ মই যি মানে কিবা যদি কাম কৰোঁ মই শনিবাৰ দিনটোতে কাম কৰোঁ বহুতে আকৌ মোৰ কাৰণে শনিবাৰটো মোৰ কাৰণে মোৰ ৰাখিৰ কাৰণে শুভদিন শনিবাৰ আৰু শনিবাৰে মই মানে বিশেষ বিশেষ মই শনিবাৰে কাম কৰোঁ কিবা যদি কিবা কাম কৰিব লাগে মই শনিবাৰে কাম কৰোঁ গতিকে মোৰ বাবে বহুত শুভ দিন আছে শুভ এইটো এটা ভাল দিন যিহেতু এতিয়া অনাগত সময়ত আপুনি কেনেকৈ ৰাইজৰ কাষত থিয় হ'ব কেনেদৰে আগুৱাই যাব চাওক ৰাইজৰ ওচৰলৈ আমাৰ যোৱাৰ বহুত ৰাস্তা আছে আজি কেন্দ্ৰীয় চৰকাৰৰ যিখিনি আঁচনি চলি আছে আপুনি তেওঁলোকক পি এম ৱাই ঘৰ হওক কিষাণ ক্ৰেডিট কিষাণ যিবিলাক সন্মান নিধি হওক আপোনাৰ আয়ুষ্মান ভাৰত কাৰ্ড এই দুখীয়া লোকসকল দৰিদ্ৰ লোকসকলৰ যিখিনিও আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃন চৰকাৰখনে এই দহটা বছৰ যিখিনি জনকল্যাণমুখী আঁচনি কৰি গ'ল আৰু লগতে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিখিনি জনকল্যাণমুখী আঁচনি যেনেকৈ অৰুণোদয় পৰা আৰম্ভ কৰি মহিলা সবলীকৰণ লাখপতি বাইদেউ স্বাস্থ্যৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত ৰাস্তা ঘাট নদীৰ গ নদীৰ গৰাখহনীয়া নদীৰ বান্ধৰ গৰাখহনীয়া তাৰ সমস্যাবিলাক সমাধান এই উন্নয়নৰ কথাবিলাকে লৈ পেলাই আমি ৰাইজৰ ওচৰলৈ যাওঁ ৰাইজে আমাক নিশ্চয় আশীৰ্বাদ কৰিব লোকসভা নিৰ্বাচনৰ সন্মুখত বিৰোধী দলৰ পাৰ্টী থাকিব কেনেকুৱা প্ৰত্যাহ্বান বিৰোধী দলৰ পাৰ্টী থাকিব বিৰোধী থাকিবই কংগ্ৰেছ থাকিব আপ থাকিব পৰা আৰম্ভ কৰি বহুত ৰাজনৈতিক দল থাকিব মই বিৰোধী দলৰ পাৰ্টীসকলক মই শক্তিশালী হ'বৰ কাৰণে আহ্বান কৰিছোঁ তেওঁলোক শক্তিশালী হওক আৰু শক্তিশালী হ'লে যুদ্ধ হ'ব যদি শত্ৰুপক্ষ যদি শক্তিশালী নহয় তেতিয়া আমাৰ দলৰ কাৰ্যকৰ্তাবিলাকৰ মনত মনো এটা মনোবল মানে কি আমি জিকিমেই আমি একো কৰিব নালাগে যদি শক্তিশালী হ'ব তেতিয়া আমাৰ কাৰ্যকৰ্তাসকলে ভালকৈ যুদ্ধক্ষেত্ৰন নামিব নিশ্চয় ধন্যবাদ জনাইছোঁ আপোনাক ইমান ব্যস্ততাৰ মাজত যথেষ্ট আজি ৰাইচ আহিছে আপোনাক লগ কৰিবলৈ সময় দিলে এগৰাকী আছিল এইবাৰ শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত ডাঙৰীয়া আৰু তেওঁৰ লগত আমি বহুখিনি কথাই পাতিবলৈ চেষ্টা কৰিলোঁ বিজেপিৰ প্ৰাৰ্থী ঘোষণাৰ পিছতে প্ৰাৰ্থীতক লৈ এতিয়া বিমূৰত পৰিছে কংগ্ৰেছ বিজেপিয়ে এঘাৰখন আসনত জয়লাভ কৰাটো প্ৰায় নিশ্চিত আৰু বাকী তিনিখন আসনত কংগ্ৰেছ এ আই ডি এফৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব মোদীৰ উন্নয়নক সমৰ্থন কৰি দেশৰ জনতাই বিজেপিক ভোট দিব বুলি মন্তব্য কৰিছে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিলে বিজেপিয়ে প্ৰচাৰে কৰিব নালাগে বুলি কটক্ষ কৰিলে সাংসদগৰাকীয়ে জাতীয়তাবাদী মানুহৰ লুৰিণজ্যোতি গগৈক ভোট নিদিয়ে বুলিও মন্তব্য কৰে পবিত্ৰ মাৰ্ঘেৰিটাই কংগ্ৰেছে ইউ ডি এফে ক'ত কি মিত্ৰতা কৰিছে ভূপেন্দ্ৰ ডাঙৰীয়াই কি কবিতা লিখিছে এইবিলাক লৈ আচলতে মোৰ ঘৰলৈ আমাৰ একেবাৰে সময় নাই আমি তেওঁলোকলৈ শুভেচ্ছা জনাইছোঁ এই এইটো কথা ঠিক ৰাজনৈতিক দল হিচাপে আমি নিৰীক্ষণ কৰিছোঁ তেওঁলোকে ক'ৰবাত কিবা আসন দিছে নেকি তেওঁলোক এতিয়ালৈকে নিজে কনফিউজ প্ৰত্যেকে নিজে তেওঁলোকৰটো কোনো এলায়েন্স নামৰ বস্তুৱেই নাই এনেকৈ এলায়েন্স মানে এটা এলায়েন্স তেওঁলোকৰ সেইটো হ'ল ইউ ডি এফৰ কংগ্ৰেছ তাৰপৰা সেইটো বাকীবিলাক দেখিছে আমাৰ ক'বলগীয়া একো নাই কংগ্ৰেছ প্ৰাৰ্থী হিচাপে লুৰিণজ্যোতি গগৈক মিত্ৰ য'ত বা তেওঁলোকৰ যি নকওকে তেওঁলোকে প্ৰক্ষেপ কৰিব বুলি আমি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে গম পাইছোঁ আমি কথাটোত খুব ভাল পাইছোঁ আৰু আমিও মানে মই ব্যক্তিগতভাৱেও যিহেতু সেইখন জিলাৰ এজন ভোটাৰ মই ব্যক্তিগতভাৱে আশা কৰিছোঁ বহু বিজেপি নেতাই আশা কৰিছে যে হয় লুৰিণজ্যোতি গগৈক তাক যদি টিকেটটো দিয়া হয় তেতিয়াহ'লে আমাৰ বিশেষ প্ৰচাৰ ইত্যাদি নকৰিলেও চলি যাব জয়াই অসম বুলি কৈ আন্দোলন কৰি ছাত্ৰ সন্থাৰ পোচাক পিন্ধি প্ৰাক্তন পোছাক পিন্ধি কংগ্ৰেছৰ প্ৰাৰ্থী হৈ তেওঁ থিয় দিব দ্বিতীয় কথা এইটো আইৰণেই লুৰুণজ্যোতি গগৈ যদি সঁচাকৈ প্ৰাৰ্থী হয় কংগ্ৰেছে নিজৰ ঘৰখন কিয় এৰি দিব কংগ্ৰেছে কিয় খাল কাটি ঘূৰিয়াল চপাব কংগ্ৰেছৰ কোনো পাৰ্ট কোনো সদস্যই লুৰিণজ্যোতি গগৈক ভোট নিদিয়ে গতিকে ইয়াতকৈ ভাল ৰাজনৈতিক ইকুৱেশ্যন কিবা আছে নেকি আমাৰ প্ৰাৰ্থিত্ব লাভৰ পিছতে এতিয়া উৎসপুখৰ পৰিৱেশ বিৰাজ কৰিছে মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ শিলচৰৰ বাসগৃহত মন্ত্ৰীগৰাকীৰ বাসগৃহলৈ গৈ অভিনন্দন জনালে শিলচৰৰ বৰ্তমান সাংসদ ৰাজদ্বীপ ৰয় বিধায়ক দীপায়ন চক্ৰৱৰ্তী আৰু প্ৰাক্তন বিধায়ক দিলীপ পালকে ধৰি বহুগুণমুক্তই বিজেপিৰ প্ৰথম প্ৰাৰ্থী লিষ্ট ওলাইছে আৰু এই পাৰ্থী লিষ্টৰ মাজত নাম আছে শিলচৰৰ পৰা এতিয়া বিজেপিৰ কেণ্ডিডেট হ'ব পৰমশু ডাঙৰীয়া আমি ৰিয়েকশ্যনছটো ল'মেই সুধি লওঁ দাদা কেবিনেট মন্ত্ৰীৰ পৰা এতিয়া এম পিৰ পাৰ্লিয়ামেণ্টত যোৱাৰ কাৰণে আপোনাৰ নামটো আহিছে ফাৰ্ষ্ট কি ক'ব আপুনি চাওক আমাৰ দলৰ যিসকলে আমি কাম কৰোঁ সকলোৰে কথাই দলে নিৰ্ণয় কৰে কোন ক'ত কেনেকুৱা কাম কৰিব চৰকাৰত কাম কৰিব নে সাংগঠনিক ক্ষেত্রত কাম করব এই ক্ষেত্র দলে মো যা নির্বাচন বিধানসভার প্রার্থিত্ব দিলে মন্ত্রিত্ব দিলে এতিয়া দলে আমার নাম লোকসভাত প্রক্ষেপ করেছে তার আড়ত নিশ্চিতভাবে দলের কিবা চিন্তা আছে এই ক্ষেত্রে মানে ভাব যে ইয়াতে ই ভাল কোন বেয়া কথা এইটা নয় নহয় আমি ভাৰতীয় জনতা পাৰ্টীৰ যিসকল কৰ্মকৰ্তা হিচাপে আমি কাম কৰোঁ আমাৰ এটাই উদ্দেশ্য থাকে যে ভাৰত মাতৃৰ সেৱা কৰা ৰাইজে সেৱা কৰা আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে দীৰ্ঘদিন আমি ধলাই সমষ্টিৰ হকে আমি কাম কৰিছোঁ সাংগঠনিক ক্ষেত্ৰত কাছাৰতো কাম কৰিছোঁ শিলচৰ লোকসভা কেন্দ্ৰ কাছাৰ জিলাৰ ভিতৰত পৰে আপোনালোক ইয়াতো কিন্তু এই ক্ষেত্ৰত আৰু এটা বহল ভৌগোলিক সীমা আমি রাইজের হকে কাম করি যাম এনেকুয়া যেহেতু দলের সিদ্ধান্ত লৈছে এই সিদ্ধান্ত আমি শিলচার সিটর এটা বহুত কেটা আছে শিলচার সিট লৈ কি পরিকল্পনা আপুনি কৰিছে সব পরিকল্পনা মুখে কই লাভ নাই নিশ্চিতভাবে আপনা লগর লগতে বহি আমি কথা কম আজির দিনত এই কথা কব পারু যে ভাৰতীয় জনতা পার্টি আমি কর্মকর্তা হকলে আমি দীর্ঘদিনের পড়া কাম করি আহিছো যে আমার কাছার বা শিলচর গোটেই ভারতবর্ষ বা আহম আমি সকল ঠাইত যাতে উন্নয়ন আমি পারো ভারত মাতৃ হেবা আপনা আপনার জ্ঞাত নাইনটি ওয়ানত যেতে আমার লোকসভাত কোনো কোনো আমার আমার সদস্য নাছিল নাস ইয়ারপা আমি পঠাইছিল গোটাই ভিতর প্রথম শিলচরের ফালেরপাযোগ এই ক্ষেত্রে শিলচরের আৰু বহুত কৰিবলগীয়া কাম আছে থাকিব মই কৰিলে শেষ হ'ব এনেকুৱা কথা নহয় কিবা স্পেচিয়েল আপোনাৰ মনত কিবা আছে নেকি স্পেচিয়েল কোনোবা এই আমাৰ শিলচৰৰ হ'ব লাগিব কাচাৰ হ'ব লাগিব আছে আপোনাক কম পাছতে এতিয়া আৰু এটা চৰকাৰী কামত আহিছোঁ মই আজি জাষ্ট আমি শিলচাৰ ৰাতিপুৱা আহিলোঁ আহি আমি এই আমাৰ কামত অংশগ্ৰহণ কৰাৰ আগতে আমাৰ আমি আমাৰ দলীয় কাৰ্যালয় মন্দিৰ হিচাপে ভাবোঁ আৰু ভাৰত মাৰ শ্ৰীচৰণত সেৱা কৰি আমাৰ যিসকল দলের সভাপতির লগতে কথা কৈ আমি এতিয়া সরকারি কাম গৈ আছো আমাৰ আপোনালোকে জ্ঞাত যে বিকাশ যাত্রা চলি আছে ইয়াতে আমাৰ ওপৰত কাছাৰে আৰু হাইলাকান্দিৰ বিকাশ যাত্ৰাত অংশ লোৱাৰ কাৰণে ফাউন্ডেশন দিয়াৰ কাৰণে সরকারের নিৰ্দেশ আছে এই কামবিলাক এই আহি আপোনালোকৰ লগতে আপনার শুনিছে পরিমল শুক্লবার ডাঙৰীয়াৰ কি কি প্লেনছ আছে ফিউচাৰত